জয় আই অসম। প্ৰিয় বন্ধুসকল, আজি মই আমাৰ ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ ৰচিত অসমৰ জাতীয় সংগীত মুৰ আপোনাৰ দেশ কীবৰ্ডত কেনেদৰে বজাব লাগিব তাকেই মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ। প্ৰথমতে মই চি মেজৰত দেখোন। চি মেজৰৰ কম্বিনেশ্যনটো হ'ল চি ই জি, চি ই জি, চি ই জি। এই তিনিটা নোট একেলগে দবালে ই চি মেজৰ হ'ব। প্ৰথমতে মই শিকাৰুসকলৰ কাৰণে এখন হাতে কেৱল গানটো বজাই দেখুৱাম, যাতে তেওঁলোকে নোট বা স্বৰ অনুসৰি ভালদৰে বুজি পায় আৰু নিজে শিকি বজাব পৰা হয়। আমি চি মেজৰত তেতিয়াহ'লে মই আৰম্ভ কৰিছোঁ। গীতটো দাত্ৰা তালত গোৱা হয়, ধা ধিন্না ধা তিন্না, অথবা 3/3 বিট, 1 2 3 1 2 3। এই 3/3 বিটত 3/3 ৰিডামত গোৱা হয়। মই গতিকে দেখুৱাইছোঁ, আপোনালোকে কেনেকৈ বজাব লাগে চাই শিকিব পাৰিব। মই প্ৰথমতে অকণমান লাহে লাহে তালতেই দেখুৱাব বিচাৰিছোঁ। মই তালটো ৰাখিবৰ কাৰণে এটা মেট্ৰনম ব্যৱহাৰ কৰিম, 3/3 মেট্ৰনম এটা ব্যৱহাৰ কৰিম। আপোনালোকে চাই যাবচোন। 1 2 3 1 2 ষ্টাৰ্ট। আকৌ এবাৰ চাব। 1 2 3 1 2 ষ্টাৰ্ট।
ওকে এতিয়া মই ইয়াৰ লগতে কৰ্ড কেইটা কি কৰ্ড ব্যৱহাৰ হ'ব আৰু কেনেদৰে ব্যৱহাৰ কৰিব লাগিব মই তাক দেখাবলৈ চেষ্টা কৰিছোঁ আমি সি মেজৰতে বজাইছো সি কম্বিনেশন হ'ল সি ই জি এই তিনটা নোট বজালে আমি সি মেজৰটো বজাব পাৰিম এই তিনটা নোট একেলগে দবালে আমি সি মেজৰ বাজিব বেছি কৰ্ড ব্যৱহাৰ নহয় এ মাইনৰ ব্যৱহাৰ হ'ব এ মাইনৰ এ সি ই এফ মেজৰ ব্যৱহাৰ হ'ব এফ এ সি জি মেজৰ ব্যৱহাৰ হ'ব জি বি ডি ই মাইনৰ ব্যৱহাৰ হ'ব ই জি বি এটো ই মাইনৰ ডি মাইনৰ ব্যৱহাৰ হ'ব ডি এফ এ এটো ডি মাইনৰ আৰু এটো সি মেজৰ তেতিয়াহ'লে আমি আৰম্ভ কৰোঁ সি মেজৰ এনেকেও ধৰিব পাৰি সি ই জি এনেকেও ধৰিব পাৰি আৰু জি সি ই এনেকেও ধৰিব পাৰি আমি আৰম্ভ কৰিছোঁ 3 1 2 start